এভরিওয়ান নমস্কার সকলো সকলো ভালে আছে আজি মহালয়া হয় সকলোকে মহালয়ার শুভেচ্ছা জানালো আর আজির পরাই দুর্গা পূজার আরম্ভণি হয়েছে নয় জানো আর দুর্গা পূজার মেইন হয়েছে জিলাপি এটা মানে সাহার লগত খাব লৈছো আপনাদের খালে নে বারো এতিয়া কওকচোন আপোনালোকৰ দুৰ্গা পূজাৰ প্ৰস্তুতি কেনেদৰে চলিছে সকলো চাগে ব্যস্ত হৈ আছে নহয় জানো ক'ত ক'ত ফুৰিব কি কৰিব কেনেকৈ ষ্টাইল কৰিব হ'বই দিয়কচোন বছৰেকত দুৰ্গা পূজা এবাৰে আহে নহয় জানো আৰু তাৰ মাজতে আপোনালোকলৈ এটা ধুনীয়া টিপছ লৈ আহিছোঁ মই লগাব লৈছিলোঁ সেয়া ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ বুলি আপোনালোকে পাৰ্লাৰলৈ নগৈ ঘৰতে এনেকৈ লগাব পাৰিব আৰু পূজাত আপোনালোকক আৰু ধুনীয়া লাগিব দেখিবলৈ আৰু সকলোৱে নিজক ধুনীয়া দেখাটো বিচাৰে সৰুৱে হওক বা ডাঙৰে হওক আৰু আনে দেখাতকৈ আমি যেতিয়া নিজক আইনাখন চাওঁ সকলোৱেতো আইনা চায় নিজকে যেতিয়া ধুনীয়া দেখা হয় নিজৰে মনটো ভাল লাগে নহয় জানো মোৰ লাগে মানে আপোনালোকৰো লাগে চাগে আৰু সেই উপলক্ষে তেন্তে এতিয়া ভিডিঅ'টো আৰম্ভ এয়া লৈছোঁ মই পকা অমিতা আৰু এনেকুৱা দিনতো অমিতা ঢেৰ পকিছে আপোনালোকে মানে সহজতে পাই যাব এয়া লৈছোঁ বেচন এয়া হালধি এয়া লৈছোঁ গাখীৰ আৰু এচামুচ লৈছোঁ গোলাপজল এইখিনি এতিয়া ধুনীয়াকৈ মিক্স কৰি অকণমান সময় থৈ দিব লাগে এইখিনি এতিয়া মিক্স কৰা হৈ গ'ল আৰু মিক্স কৰি মই 5 মিনিটমান সময় থ'লোঁ আৰু এতিয়া মুখত লগাম মুখত লগাই লৈ মই 10-15 মিনিটমান সময় থ'ম তাৰপিছতে অকণমান কুহুমীয়া পানীৰে ধুই দিম ঠিক আছে এতিয়া লগাই লওঁ